নমস্কাৰ, নেহাজ কিটচেনৰ অন্য এটা ৰেচিপিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই বনালোঁ বুটৰ দাইলৰ হালোৱা, গতিকে মই বঢ়িয়া লাগে কিন্তু এনেদৰে যদি বুটৰ দাইলৰ হালোৱা আপোনালোকে খাই পোৱা নাই নিশ্চয় খাব, সঁচাকৈ বহুত বহুত সোৱাদ লাগে। গতিকে বলক ৰেচিপিটো মই আৰম্ভ কৰোঁ। প্ৰথমতে মই বাউল এটা লৈ ল'লোঁ আৰু বাউলটোত মই লৈছোঁ একাপ বুটৰ দাইল, শুকান বুটৰ দাইল একাপ ল'লোঁ। লৈ মই এইখিনি এতিয়া ভালদৰে ধুই ল'ম, ভালদৰে মোহাৰি মোহাৰি মই বুটৰ দাইলখিনি ধুই ল'ম। মই ভালদৰে তিনি চাৰিবাৰমান ঘঁহি ঘঁহি ধুই ল'লোঁ। এতিয়া মই ইয়াক কৰিম কি, গৰম পানীত বইল কৰি ল'ম, মাত্ৰ 50%হে বইল কৰিম। এয়া মই চচপেন এটাত গেছত এনেদৰে বহাই দিছোঁ, মাত্ৰ মই 50%হে ইয়াৰ বইল কৰিম। 50% মানে বাকী 50% মই সিজিব নিদিওঁ, বেছিকৈ সিজি গ'লে আকৌ বেয়া হৈ যাব। আৰু অকণমান মই নিমখ দি লৈছোঁ অকণমান সিজিবৰ কাৰণে আৰু সোৱাদৰ কাৰণে। গতিকে মই এইখিনি মাত্ৰ 50% এতিয়া সিজাই ল'ম। বুটৰ দাইলকেইটা হৈ গ'ল মোৰ সিজিলে, মানে মই আৰু বেছি নিসিজাওঁ, এটা দেখুৱাই আছোঁ আপোনালোকক। এয়া একেবাৰে টান হৈ আছে, তেনেকুৱাতে মই গেছটো অফ কৰি দিলোঁ। এতিয়া মই ঠাণ্ডা পানীৰে ভালদৰে ধুই ল'ম যাতে সিজি নাযায়। মই গৰম পানীৰ পৰা তাৰাতাৰিকৈ নমাই এনেদৰে চালনী এখনত উঠাই ল'লোঁ আৰু ভালদৰে ঠাণ্ডা পানীৰে ধুই ল'লোঁ যাতে ইয়াতে গৰম ভাৱটো নাথাকে আৰু বেছিকৈ সিজি নাযায়। আৰু মই এতিয়া এনেদৰে মিক্সাৰ গ্ৰাইণ্ডাৰৰ জাৰ এটাত লৈ লৈছোঁ, এইখিনি ভালদৰে মিক্সিত মই গুড়ি কৰি ল'ম। আৰু এয়া এইখিনি মই গুড়ি কৰি ল'লোঁ, এতিয়া কি কৰি আছোঁ দেখুৱাই আছোঁ। তাতে মই কেৰাহী বহাই দিছোঁ, তাত মই ৰিফাইন তেল দি দিলোঁ আৰু এয়া গুড়ি কৰি যে থৈছিলোঁ বুটৰ দাইলখিনি, সেইখিনি মই ইয়াতে দিম এতিয়া। তাৰে আগতে মই তেলখিনি দি লৈছোঁ এখিলা তেজপাত, আৰু এইখিনি মই এতিয়া ইয়াতে তেলটো একেবাৰে গৰম হ'ব দিব নালাগে, নহ'লে জ্বলি উঠিব। অকণমান কমকৈ গৰম হওঁতে এইখিনি মই এতিয়া দি ইয়াতে ভালদৰে কিছু সময় ভাজি ল'ম। মই এনেদৰে 5 মিনিট সময় ভাজি ল'ম, জুইটো একেবাৰে কমাই ৰাখি কেনে মই ভালদৰে এইখিনি ভাজি ল'ম যাতে বুটৰ দাইলৰ গোন্ধটো গুচি যায় আৰু বস্তুখিনিও আমাৰ ভাল হয়, তাৰ কাৰণে মই ভাজি ল'ম। এয়া ভজা মোৰ হৈ গ'ল আৰু মোৰ এয়া বুটৰ হালোৱাখিনিয়ে তেল এৰি দিছে। এনেতে মই দি দিম ইয়াতে চেনি, একাপ বুটৰ দাইল লৈছিলোঁ আৰু আধা কাপ মই চেনি দিলোঁ, বেছি মিঠা হ'লেও ভাল নালাগে হয়নে। আৰু মই এতিয়া ইয়াতে দি দিম গাখীৰ, গাখীৰখিনি মই দি ভালদৰে লৰাই দিওঁ। গাখীৰখিনি দিয়াৰ পিছত মই এনেদৰে ভালদৰে লৰাই আছোঁ, দেখিছেনে কালাৰটো ধুনীয়া সলনি হৈ গৈছে। এনেদৰে কিছু সময় লৰোৱাৰ পিছত মোৰ এতিয়া হ'বয়ে আৰু হালোৱাখিনি। এয়া মোৰ বুটৰ দাইলৰ হালোৱাখিনি হ'লে অকণমান ঠাণ্ডা হোৱাৰ পিছত মই আপোনালোকক দেখুৱাই আছোঁ। কেৰাহীৰ পৰা নমাই মই অকণমান টুটি ফুটি ওপৰত দি ল'লোঁ, গতিকে কেনেকুৱা লাগিছে জনাব। ৰেচিপিটো যদি ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ, বাই বাই।